আজি কেন্দ্ৰীয় চৰকাৰে অসমৰ জনগণৰ যি আশা আছিল সেই আশা ভংগ কৰিছে আৰু আজি দেশত নাগৰিকত্ব সংশোধনী আইন দুহেজাৰ ঊনৈছ আজিৰ তাৰিখৰ পৰা অসমকে আদি কৰি সমগ্ৰ ভাৰতবৰ্ষত বলবৎ কৰাৰ ব্যৱস্থা কৰিলে আৰু ইয়াৰ যোগেৰে কেন্দ্ৰীয় চৰকাৰ ভাৰতীয় জনতা পাৰ্টীয়ে দুহেজাৰ ষোল্ল চনৰ পৰা অসমবাসীক দি অহা জাতি মাটি ভেটি সুৰক্ষা অসম চুক্তি আখৰে আখৰে পালন কৰা আদি বিভিন্ন ধৰণৰ যিখিনি ঘোষণা সেই ঘোষণাখিনি তেখেতসকলে নটছ কৰি একমাত্ৰ কেইটামান ভোটৰ আশাত অসমৰ জনগণক প্ৰতাৰণা কৰিলে অসমৰ মাটিত বিদেশী নাগৰিক যিসকলে দুহেজাৰ চৈধ্য চনলৈকে ভাৰতবৰ্ষত প্ৰৱেশ কৰিছে তেখেতসকলক বসবাস কৰাৰ আমাৰ ভূমি অধিকাৰ কৰাৰ সুযোগ দিছে যিটো অতি দুৰ্ভাগ্যজনক আৰু ইয়াৰ যোগেদি অসমবাসী ৰাইজক দুহেজাৰ ষোল্ল চনৰ পৰাই তেখেতসকলে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অসমৰ ৰাইজৰ লগত আছো অসমক আমি ভাল পাওঁ অসমৰ জাতি মাটি ভেটি ৰক্ষা কৰিম বুলি যিখিনি কথা কৈ আহিছিল সেই কথাখিনি আজি তেওঁলোকে এই আইন বলবৎ কৰি আমাৰ জনগণক প্ৰতাৰণা কৰিলে আৰু মই আশা কৰোঁ অসমৰ জনগণে আগন্তুক সময়ত অসমৰ জনগণে অসমৰ স্বাৰ্থত ভাৰতীয় জনতা পাৰ্টী আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ দলক জবাবদিহি কৰিব যিহেতু অসম চুক্তি অনুসৰি ঊনৈছশ এসত্তৰ চনৰ চৌবিছ মাৰ্চলৈকে যিসকলে বিদেশৰ পৰা আহি অসমত প্ৰৱেশ কৰিলে তেখেতসকল অসম তথা ভাৰতীয় নাগৰিক অসমত বসবাস কৰিবলৈ যোগ্য হোৱাৰ কথা কিন্তু এই অসম চুক্তিখনক অৱমাননা কৰি অসম চুক্তিৰ যিখিনি মূল কথা সেইখিনিক নস্বাত কৰি আজি কেন্দ্ৰীয় চৰকাৰ আৰু অসমৰ ক্ষেত্ৰত অসম গণ পৰিষদ আৰু বিজেপিৰ নেতৃতাধীন অসম চৰকাৰখনে অসমৰ ৰাইজক প্ৰতাৰণা কৰিলে আৰু নিশ্চিতভাৱে ইয়াৰ বাবে যেনেধৰণৰ প্ৰতিবাদ হ'ব লাগে মই আশা কৰিছোঁ এই প্ৰতিবাদ হ'ব আৰু আমি অসম জাতীয় কংগ্ৰেছ দলে যিহেতু অসম চুক্তি কৰাৰ ক্ষেত্ৰত আগভাগ লৈছিলো আমি অসমৰ ৰাইজৰ লগত আছো এই কথা আজি পুনৰ দোহাৰিছোঁ